Hello students, Class 12 or English or Indigo chapter to explain কৰিব ওলাইছো কিন্তু চেপ্টাৰটো খুব ইন্টাৰেষ্টিং তোমালোকে ভাল পাবা যদি আমি লাইন বাই লাইন শিকি লওঁ ইয়াত আমি গম পাম গান্ধী আসলে কেনেকুৱা এজন charismatic character কেনেকুৱা এজন dare devil মানুহ আছিলে আহা এই ইণ্ডিগো চেপ্টাৰটোত কি আছে আমি অলপ পঢ়ি লওঁ কিন্তু যেহেতু এটা দীঘল চেপ্টাৰ হ'ব গতিকে আমি তিনিটা ভাগত বুজিম আৰু লাইন বাই লাইন মই তোমাক আজি ইয়াৰ এক্সপ্লেনেশ্যন দি দিম শেষলৈকে ভিডিঅ'টো চাবা আৰু তেতিয়া নিশ্চয় তোমালোকে এই চেপ্টাৰটো ভাল পাবলৈ আৰম্ভ কৰিবা আৰু ইয়াৰ প্ৰতিটো কথা তোমালোকে ইন ডিটেইল শিকিবা এক্সামতো খুব তোমালোকৰ কামত আহিব so gets it go when I first visited Gandhi in 1942 at his ashram in Sevagram in central India কৈ আছে গান্ধীৰ বায়োগ্ৰাফাৰ লুই ফিচাৰে কৈ আছে কি কৈছে যে when I first visited Gandhi in 1942 at his ashram in Sevagram in central India যেতিয়া মই গান্ধীক চেণ্ট্ৰেল ইণ্ডিয়াৰ সেৱাগ্ৰামত থকা তেওঁৰ আশ্ৰমত 1942ত প্ৰথম লগ পাইছিলোঁ প্ৰথম যেতিয়া তেওঁ দেখা কৰিব গৈছিলোঁ তেওঁ কৈছিলে I will tell you how it happened that I decided to urge the departure of the British মই তোমাক ক'ম কেনেকৈ এইটো ঘটিল যে ব্ৰিটিছবিলাক ভাৰতৰ পৰা সম্পূৰ্ণৰূপে গুচি যোৱাৰ দাবী কৰাৰ সিদ্ধান্ত মই ল'লোঁ It was in 1917 এই ঘটনাটো ঘটিছিল 1917 চনত He had gone to the December 1916 annual convention of the Indian National Congress Party in Lucknow. তেওঁ লক্ষ্ণৌত হোৱা 1916 ডিচেম্বৰ মাহত Indian National Congress Party যি annual convention হৈছিল গান্ধী তালৈকে গৈছিল. There were 2,301 delegates and many visitors 2,301 প্ৰতিনিধি আছিলে তাত আৰু বহুতো অতিথি তাত আছিলে. During the proceedings, Gandhi recounted গান্ধীয়ে কৈ গৈছে during the proceedings বা কাম-কাজবিলাক চলি থকাৰ সময়ছোৱাত a peasant came up to me এজন কৃষক মোৰ ওচৰলৈ আহিলে looking like any other peasant in India যাক দেখাত আন যিকোনো এজন ইণ্ডিয়ান পেজেণ্টৰ নিচিনাই লাগে poor and emaciated দেখাতেই দৰিদ্ৰ যেন লাগে আৰু দেখাতেই বৰ দুৰ্বল যেন লগা এজন কৃষক মোৰ ওচৰলৈ আহিলে and said আৰু তেওঁ মোক ক'লে I am Rajkumar Shukla. I am from Champaran and I want you to come to my district. মই Rajkumar Shukla, মই Champaranৰ পৰা আহিছোঁ আৰু মই বিচাৰিছোঁ আপুনি মোৰ জিলাখনলৈ যোৱাটো Gandhi had never heard of the place. Gandhi ঠাই টুকুৰাৰ বিষয়ে কেতিয়াও শুনা নাছিলে It was in the foothills of the towering Himalayas. ই আছিলে সুউচ্চ হিমালয় পৰ্বতৰ তলৰ অঞ্চলখিনিত পাতদেশ বুলি যাক কোৱা হয় near the kingdom of Nepal. বৰ্তমানৰ নেপাল বা আগৰ যি নেপাল ৰাজ্য আছিল সেই নেপাল ৰাজ্যখনৰ ওচৰত সি আছিলে Under an ancient arrangement, the Champaran peasants were sharecroppers. বহু প্ৰাচীন এটা এৰেঞ্জমেণ্টৰ মতে চাম্পাৰণত যিবিলাক কৃষক আছিল তেওঁলোক sharecroppers আছিলে মানে আধি খেতি কৰা মানুহ আছিল আধি খেতি কৰা নিশ্চয় বুজি পোৱা যে বেলেগ এজন মানুহৰ মাটিত এজন কৃষকে খেতি কৰিছে ফচল দুইজনৰে আধা আধা হ'ব Rajkumar Shukla was one of them. Rajkumar Shuklaও তেনেকুৱা এজন sharecropper আছিলে He was illiterate but resolute. তেওঁ নিৰক্ষৰ আছিল পঢ়া শুনা নাজানিছিলে but resolute মানে খুব ডিটাৰমাইণ্ড মানুহ আছিল খুব কিবা এটা কথা যেতিয়া ভাবি লয় দৃঢ়তাৰে ভাবে খুব অটল বিশ্বাসী মানুহ আছিল কিবা এটা কাম কৰোঁ বুলি ভাবিলে কৰা মানুহ আছিলে He had come to the Congress session to complain about the injustice of the landlord system in Bihar. তেওঁ এই কংগ্ৰেছৰ অধিৱেশনলৈ আহিছিলে বিহাৰৰ যিটো লেণ্ডলৰ্ড ছিষ্টেম এই ছিষ্টেমৰ যিটো অন্যায় সেই অন্যায়ৰ বিষয়ে কমপ্লেইন কৰিবৰ কাৰণে and somebody had probably said speak to Gandhi আৰু হয়তো তেওঁ কোনোবাই ক'লে যে তুমি গান্ধীৰ লগত কথা পাতা Gandhi told Shukla he had an appointment in Kanpur and was also committed to go to other parts of India. গান্ধীয়ে শুক্লাক ক'লে যে তেওঁৰ কাৱনপুৰ মানে বৰ্তমানৰ কানপুৰত তেওঁৰ যাবলগীয়া আছে এপইণ্টমেণ্ট আছে আৰু লগতে ইণ্ডিয়াৰ বেলেগ ঠাইলৈ যোৱাৰ কাৰণে তেওঁ কমিটেড বা প্ৰতিশ্ৰুতিবদ্ধ হৈ আছে Shukla accompanied him everywhere. Gandhi যলৈকে গ'ল শুক্লাও তেওঁৰ লগতেই গ'ল Then Gandhi returned to his ashram. তাৰপিছত গান্ধী তেওঁৰ আশ্ৰমলৈ উভতি আহিলে near আহমেদাবাদৰ ওচৰত যি আশ্ৰম আছিল তালৈ উভতি আহিল গান্ধী Shukla followed him to the ashram. শুক্লাও তেওঁৰ পিছে আশ্ৰমলৈ আহিল For weeks He never left Gandhi's side. কিবা সপ্তাহ ধৰি তেওঁ গান্ধীৰ ছাইড এৰাই নাছিলে Fix a date. He begged. তেওঁ কাকুতি কৰিলে প্লিজ এটা ডেট ফিক্স কৰি দিয়ক Impressed by the sharecroppers' tenacity and story. এই sharecropperজনৰ যিটো tenacity যে একেলেঠাৰিয়ে যে তেওঁ লাগি আছে সেইটোৰ দ্বাৰা and story আৰু story দ্বাৰা impress হৈ পেলাই গান্ধী ক'লে I have to be in Calcutta on such and such a date. মই বৰ্তমানৰ কলকাতা তেতিয়াৰ কলকাতা আছিলে তাত এনেকুৱা ডেটত মই যাব লাগিব Come and meet me and take me from there. তেনেহ'লে তালৈকে তুমি আহা মোক লগ কৰিবা আৰু কলকাতাৰ পৰা মোক লৈ যাবা তোমাৰ ঠাইলৈ Months passed. বহু মাহ পাৰ হৈ গ'ল Shukla was sitting on his haunches at the appointed spot in Calcutta when Gandhi arrived. আৰু যেতিয়া গান্ধী আহি পালেহি তেওঁ দেখিলে যে শুক্লা নিৰ্দিষ্ট সেই ঠাইটুকুৰাতে বহি আছে য'ত তেওঁ আহিম বুলি কৈছিল He waited till Gandhi was free. গান্ধীৰ কাম-কাজ শেষ হোৱালৈকে তেওঁ অপেক্ষা কৰিলে
Then the two of them boarded a train for the city of Patna in Bihar. তাৰপিছত দুয়োজনেই বিহাৰৰ পাটনা চিটিলৈ বুলি ট্ৰেইনত উঠি দিলে. There, Shukla led him to the house of a lawyer named Rajendra Prasad. তাত পাটনাত তাৰমানে শুক্লাই গান্ধীক লৈ গ'ল ৰাজেন্দ্ৰ প্ৰসাদ নামৰ এজন লয়াৰ, এজন উকিলৰ ঘৰলৈ, who later became president of the Congress Party and of India. যি পিছত কংগ্ৰেছ পাৰ্টি আৰু লগতে ভাৰতৰো প্ৰেছিডেণ্ট হৈছিলেগৈ. Rajendra Prasad was out of town. Rajendra Prasad টাউনৰ বাহিৰত আছিলে. But the servants knew Shukla as a poor yeoman who pestered their master to help the Indigo sharecroppers. কিন্তু servants বিলাকে শুক্লাক চিনি পাইছিল এজন দৰিদ্ৰ yeoman হিচাপে, yeoman মানে farmer হিচাপে, who pestered their master, যোনে তেওঁলোকৰ মাষ্টাৰজনক, মালিকজনক পেষ্টাৰ কৰি আছিল, মিনছ ডিষ্টাৰ্ব দি আছিল, আমনি কৰি আছিল, to help the Indigo sharecroppers. ইণ্ডিগোৰ আধি খেতি কৰা লোকসকলক সহায় কৰিবৰ কাৰণে এই শুক্লা নামৰ মানুহজনে তেওঁলোকৰ মালিকক দিগদাৰ দি আছে বুলি servants বিলাকে চিনি পাইছিলে. So they let him stay on the grounds with his companion Gandhi, whom they took to be another peasant. গতিকে তেওঁলোকে শুক্লাক মাটিতে ৰাতিটো থাকি পেলাই ৰাতিটো কটাবলৈ দিলে, লগতে তেওঁৰ লগত অহা কম্পেনিয়নজন, যাক গান্ধীক তেওঁলোকে এজন পিজেণ্ট বুলি ভাবি লৈছিলে. But Gandhi was not permitted to draw water from the well. কিন্তু গান্ধীক কুঁৱাৰ পৰা পানী তুলিবলৈ অনুমতি দিয়া হোৱা নাছিল, lest মানে জানোচা some drops from his bucket pollute the entire source. তেওঁৰ বাকেটৰ পৰা যদি কেইটোপালমান পানী পৰি যায় কুঁৱাটোত, গোটেই পানীৰ উৎসটো যদি পলিউটেড হৈ যায়, মানে গান্ধীক তেওঁলোকে কি বুলি ভাবিছিল, এজন দলিত, এজন অস্পৃশ্য মানুহ বুলি ভাবিছিলে. How did they know that he was not an untouchable? তেওঁলোকেনো কেনেকৈ জানে যে গান্ধী untouchable নাছিলে? Gandhi decided to go first to Muzaffarpur. গান্ধী ডিচিশ্যন ল'লে যে তেওঁ প্ৰথমতে মুজাফৰপুৰলৈ যাব, which was en route to Champaran, যি চাম্পাৰণলৈ যোৱাৰ বাটতেই পৰে. To obtain more complete information about conditions than Shukla was capable of imparting. যাতে এই শুক্লাই যিমানখিনি ইনফৰ্মেশ্যন ইম্পাৰ্ট কৰিব পাৰে, মানে দিব পাৰে, তাতকৈ সম্পূৰ্ণ ইনফৰ্মেশ্যন আহৰণ কৰিবৰ কাৰণে গান্ধীয়ে মুজাফৰপুৰলৈ যোৱাৰ সিদ্ধান্ত ল'লে. He accordingly sent a telegram to Professor J.B. Kripalani of the Arts College in Muzaffarpur, whom he had seen at Tagore's Santiniketan School. Accordingly, মানে সেই অনুসৰি তেওঁ প্ৰফেচৰ J.B. Kripalani, যি মুজাফৰপুৰ আৰ্টছ কলেজৰ প্ৰফেচৰ আছিল, তেওঁলৈ এখন টেলিগ্ৰাম কৰিলে, আৰু যাক তেওঁ ৰবীন্দ্ৰনাথ টেগৰৰ শান্তিনিকেতন স্কুলত লগ পাইছিলে. The train arrived at midnight, 15 April 1917. ট্ৰেইনখন 1917 চনৰ 15 এপ্ৰিলৰ মাজনিশা গৈ পালেগৈ. Kripalani was waiting at the station with a large body of students. Kripalaniয়ে ষ্টেচনত অপেক্ষা কৰি আছিল বহু সংখ্যক ষ্টুডেণ্টছক লৈ পেলাই. Gandhi stayed there for 2 days in the home of Professor Malkani. গান্ধীয়ে তাত প্ৰফেচৰ মালকানিৰ ঘৰত, a teacher in a government school, যি গভৰ্ণমেণ্ট স্কুল এখনৰ টিচাৰ আছিলে, তাতে 2 দিন কটালে. It was an extraordinary thing in those days. Gandhi commented. গান্ধীয়ে কমেণ্ট কৰিছে যে সেই দিনবোৰত এইটো এটা অসাধাৰণ ঘটনা আছিলে, for a government professor to harbor a man like me. এজন চৰকাৰী শিক্ষকে মোৰ দৰে এজন মানুহক হাৰবাৰ কৰা, মানে আশ্ৰয় দিয়াটো এটা সাধাৰণ ঘটনা আছিল সেই সময়ত. In smaller localities, the Indians were afraid to show sympathy for advocates of home rule. কাৰণ সৰু সৰু অঞ্চলবিলাকত ইণ্ডিয়ানছবিলাকে হোম ৰুল বা স্বায়ত্ত শাসনৰ পোষকতা কৰা লোকসকলক sympathy বা সহানুভূতি দেখুৱাবলৈও ভয় কৰিছিলে. The news of Gandhi's advent and of the nature of his mission spread quickly through Muzaffarpur and to Champaran. এতিয়া গান্ধী নামৰ যে এজন মানুহ আহিছে আৰু তেওঁৰ কি উদ্দেশ্য লৈ আহিছে, এই কথাখিনি মুজাফৰৰ পৰা চাম্পাৰণলৈকে বিয়পি পৰিলে. Sharecroppers from Champaran began arriving on foot and by conveyance to see their champion. এতিয়া চাম্পাৰণৰ পৰা sharecroppersবিলাকে খোজকাঢ়ি বা আন কিবা বাহনত তেওঁলোক মুজাফৰপুৰলৈ আহিব ধৰিলে তেওঁলোকৰ চেম্পিয়নজনক, তেওঁলোকৰ বীৰজনক চাবৰ কাৰণে. মুজাফৰপুৰ lawyers called on Gandhi to brief him. মুজাফৰপুৰৰ লয়াৰ্ছবিলাকেও গান্ধীক লগ কৰিলে to brief him, তেওঁক ব্ৰিফ কৰিবৰ কাৰণে, মানে যি কেছ আছে সেই কেছবিলাকৰ ডিটেইল দিবৰ কাৰণে. They frequently represented peasant groups in court. তেওঁলোকে সঘনাই পিজেণ্টৰ দলবিলাকক কোৰ্টত প্ৰতিনিধিত্ব কৰিছিল. They told him about their cases. তেওঁলোকে কেছবিলাকৰ বিষয়ে গান্ধীক ক'লে and reported the size of their fee. তেওঁলোকে কিমান ফি লয় সেই ফিখিনি, সেই ফিজৰ কথাও তেওঁক ক'লে. Gandhi chided the lawyers for collecting big fee from the sharecroppers. গান্ধীয়ে কিন্তু এই লয়াৰ্ছসকলক আচলতে তিৰস্কাৰহে কৰিলে, গালিহে পাৰিলে এই sharecroppersসকলৰ পৰা ইমান বেছি ফিজ লোৱাৰ কাৰণে. তেওঁ ক'লে, I have come to the conclusion that we should stop going to law courts. মই এইটো সিদ্ধান্তত আহিছোঁ যে আমি ল কোৰ্টলৈ যোৱাটো বন্ধ কৰিব লাগিব. Taking such cases to the courts does little good. কাৰণ এনেকুৱা কেছবিলাক কোৰ্টত নি পেলাই বিশেষ একো লাভ নহয়.
Where the peasants are so crushed and fear-stricken, য'ত peasantsবিলাক কৃষকসকলক এনেকুৱাকৈ দমন কৰা হৈছে আৰু তেওঁলোক য'ত ইমান ভয় খাই থকা অৱস্থাত আছে, law courts are useless. তেনেকুৱা অৱস্থাত law courtsবিলাকৰ বিশেষ কাম নাহে. The real relief for them is to be free from fear. তেওঁলোকে আচল ৰিলিফ পাব যেতিয়া তেওঁলোকে ভয়ৰ পৰা মুক্ত হ'ব পাৰিব. Most of the arable land in the Champaran district was divided into large estates owned by Englishmen and worked by Indian tenants. এতিয়া আমি আচল কি কেছ হৈ আছিল Champaran খিনি গম পাম. The most of the arable land in the Champaran district, বেছিখিনি যে খেতিৰ উপযোগী মাটি সেইখিনি was divided into large estates. বহু ডাঙৰ ভূ সম্পত্তি যিবিলাক ভাগ হৈ আছিল, owned by Englishmen, যিবিলাকৰ মালিক আছিল ইংৰাজ লোকসকল, and worked by Indian tenants, য'ত ভাৰতীয় লোকসকল মানে যিবিলাকে লোকৰ মাটিত কাম কৰে, sharecroppers-বিলাকে য'ত খেতি কৰিছিল. The chief commercial crop was indigo. মূল যি বাণিজ্যিক ফচল আছিল, এইটো যিটো ক্ৰপ শস্য আছিল, সেইটো আছিল ইণ্ডিগো. যেনেকৈ বৰ্তমান আমাৰ অসমত কমাৰ্চিয়েল ক্ৰপ হৈছে চাহ, নহয় জানো? তেনেকৈ সেই সময়ত ইণ্ডিগো আছিল চাম্পাৰানত. The landlords compelled all tenants to plant 320 each or 15% of their holdings with indigo. Landlordবিলাকে, মাটিৰ মালিকবিলাকে তেওঁলোকে sharecroppers-বিলাকক বা tenants-বিলাকক বাধ্য কৰাইছিল যে 15% এৰিয়া, যিমানখিনি মাটি তেওঁলোকে খেতি কৰিব তাৰ 15% মাটিত ইণ্ডিগো খেতি কৰিব লাগিব, and surrender the entire indigo harvest as rent. আৰু ইণ্ডিগোৰ যি ফচল পোৱা যাব গোটেইখিনি তেওঁলোকে ভাড়া হিচাপে দি দিব লাগে. এতিয়া ইণ্ডিগো কি? ইণ্ডিগো হৈছে এতিয়া আমি যিটো নীল ব্যৱহাৰ কৰোঁ বগা কাপোৰত দিবৰ কাৰণে, যেনে উজালা, ৰবিন ব্লু এনেকুৱা ধৰণৰ যিবিলাক ব্ৰেণ্ড আমি আজিকালি ব্যৱহাৰ কৰোঁ, সেইবিলাক আগতে প্লাণ্টৰ পৰা ডিৰাইভ কৰা হৈছিল আৰু সেই প্লাণ্টটোৱে আছিল ইণ্ডিগো. আৰু ইয়াত ইনজাষ্টিছ ক'ত আছিল যে শ্বেয়াৰক্ৰপাৰ বা আধি খেতি কৰা মানুহ এজনে যিখিনি খেতি কৰিব তাৰ 50% তেওঁৰ হয়, 50% মালিকৰ হয়. এতিয়া কিন্তু যিখিনি কমাৰ্চিয়েল ক্ৰপ, যিটোৰ ফচলৰ পৰা পইচা পাব পৰা যায়, সেই ফচলখিনি গোটেইখিনি কিন্তু লেণ্ডলৰ্ডবিলাকক দি দিব লাগিব. এইটোৱে আছিল ইনজাষ্টিছ. দিছ ৱাজ ডান বাই লং টাৰ্ম কণ্ট্ৰেক্ট. আৰু দীৰ্ঘম্যাদী চুক্তিৰ দ্বাৰা এইটো কৰি থকা হৈছিলে. Presently, the landlords learned that Germany had developed synthetic indigo. কিন্তু এতিয়ালৈকে লেণ্ডলৰ্ডছবিলাকে এইটো গম পাই গ'ল যে জাৰ্মানীয়ে বোলে চিন্থেটিক ইণ্ডিগো বা কৃত্ৰিম যিটো ইণ্ডিগো বা যিটো ফেক্টৰী মেড ইণ্ডিগো সেইটো তেওঁলোকে ডেভেলপ কৰিছে. মানে তেওঁলোকৰ বৰ্তমান যি খেতিৰ পৰা যি নীল ওলাই থকা হৈছে সেইটো কমাৰ্চিয়েলি ব্যৱহাৰ কমি যাব. They thereupon obtained agreements from the sharecroppers to pay them compensation for being released from the 15% arrangements. গতিকে এই লেণ্ডলৰ্ডছবিলাকে এটা কাম কৰিলে, তেওঁলোকে কি কৰিলে যে sharecroppers-বিলাকক এইটো কথা আন্ধাৰত ৰাখি যে এতিয়া আৰু ইণ্ডিগো খেতিৰ কাম নোহোৱা হৈ আহিব, এইটো আন্ধাৰত ৰাখি পেলাই তেওঁলোকক ক'লে যে তোমালোকক এই 15%ত ইণ্ডিগো খেতি কৰাৰ যিটো আমাৰ চুক্তি আছিল তাৰ পৰা আমি তোমালোকক মুক্ত কৰি দিম, কিন্তু তোমালোকে ক্ষতিপূৰণ দিব লাগিব. The sharecropping arrangement was irksome to the peasants. এই 15% ইণ্ডিগো খেতিয়ে কৰিব লাগিব আৰু গোটেইখিনি মালিকক দি দিব লাগিব, এই এৰেঞ্জমেণ্টটো পিজেণ্টছবিলাকে বেয়া পাই আছিলে. এণ্ড মেনি চাইণ্ড উইলিংলি, গতিকে বহুতে ইচ্ছাকৃতভাৱে চহী কৰি দিলে যে হ'ব আমি কম্পেনচেশ্যন দিম, ইয়াৰ পৰা আমাক মুক্ত কৰি দিয়ক. Those who resisted engaged lawyers. কিন্তু কিছুমানে ৰেজিষ্ট কৰিছিলে, বাধা দিছিলে, তেওঁলোকে লয়াৰ্ছবিলাকক নিয়োগ কৰিলে. The landlords hired thugs. আৰু লেণ্ডলৰ্ডবিলাকে ব্ৰিটিছ চাহাববিলাকে কি কৰে ঠাগ বা গুণ্ডা নিয়োগ কৰিলে. Meanwhile, the information about synthetic indigo reached the illiterate peasants who had signed. ইতিমধ্যে সেইসকল illiterate peasants যিসকলে চহী কৰিছিল পইচা দিম বুলি বা পইচা অলৰেডি দিছিলে, তেওঁলোকে synthetic indigo যে ওলাইছে এইটো ইনফৰ্মেশ্যন পাই গ'ল, and they wanted their money back. আৰু তেওঁলোকৰ পইচা উভতাই বিচাৰিব ধৰিলে. At this point, Gandhi arrived in Champaran. এনেকুৱা এটা সন্ধিক্ষণতে গান্ধী চাম্পাৰানত আহি পাইছিলে. He began by trying to get the facts. তেওঁ এতিয়া কিছুমান ফেক্ট আহৰণ কৰি তেওঁৰ কাম আৰম্ভ কৰিব ধৰিলে. First, he visited the secretary of the British Landlords Association. এই বৃহৎ যিবিলাক মাটিৰ মালিক, এই লেণ্ডলৰ্ডবিলাকৰ এখন এটা এছ'চিয়েশ্যন আছিল, তাৰ ছেক্ৰেটাৰীক প্ৰথমতে গান্ধীয়ে লগ কৰিলে. The secretary told him that they could give no information to an outsider. ছেক্ৰেটাৰীজনে ক'লে যে তুমি বাহিৰৰ মানুহক আমি কোনো ইনফৰ্মেশ্যন দিব নোৱাৰোঁ. Gandhi answered that he was not outsider. গান্ধীয়ে ক'লে যে মই আউটচাইডাৰ নহওঁ, মানে আউটচাইডাৰ কোন আপোনালোকে জানে নেকি? Next, Gandhi called on the British official commissioner of the Tirhat division in which the Champaran district lay. ইয়াৰ পিছত চাম্পাৰণ জিলাখন যি টিৰহাট ডিভিজনত অৱস্থিত, সেই টিৰহাট ডিভিজনৰ যেন ব্ৰিটিছ অফিচিয়েল কমিশ্যনাৰ তেওঁক গান্ধীয়ে লগ কৰিলে. The commissioner, গান্ধীয়ে ৰিপৰ্ট কৰিছে, the commissioner proceeded to bully me and advised me forthwith to leave Tirhat. কমিশ্যনাৰজনে মোক ধমকি দিবলৈ আৰম্ভ কৰিলে আৰু মোক ক'লে যে এতিয়াই তুমি টিৰহাট এৰি গুচি যোৱা.
Gandhi did not leave. Gandhiয়ে Tirhat বা Champaran এৰি থৈ নগ'ল. Instead, he proceeded to Motihari, the capital of Champaran. তাৰ ঠাইত তেওঁ Champaranৰ capital, বৰ্তমান capital নহয় সদৰ ঠাই বুলি কোৱা হ'ব, মতিহাৰীলৈ তেওঁ এতিয়া গ'লগৈ. Several lawyers accompanied him. বহুকেইজন lawyers তেওঁৰ লগত গ'ল. At the railway station, a vast multitude greeted Gandhi. Railway stationৰ বিশাল জনসমাৱেশ এটাই গান্ধীক আদৰণি জনালে. He went to a house and using it as headquarters, continued his investigations. তেওঁ এটা ঘৰলৈ গ'ল আৰু এই ঘৰটোকেই তেওঁৰ headquarters বা মূল অফিচ হিচাপে ব্যৱহাৰ কৰি continued his investigations. তেওঁৰ investigations বিলাক আৰম্ভ কৰিলে. A report came in that a peasant had been maltreated in a nearby village. এটা report এনেকুৱাতে আহিল যে এজন peasantক বোলে অত্যাচাৰ কৰা হৈছে, টৰ্চাৰ কৰা হৈছে ওচৰৰ গাঁও এখনত. Gandhi decided to go and see. Gandhiয়ে decision লৈ যে নিজেই গৈ চাব কথাটো কি হৈছে. The next morning he started out on the back of an elephant. আৰু পিছদিনাখন ৰাতিপুৱা তেওঁ হাতীৰ পিঠিত উঠি যাত্ৰা আৰম্ভ কৰিলে. He had not proceeded far. তেওঁ বেছি দূৰ যোৱাই নাই when the police superintendent's messenger overtook him. Police superintendent জন বা SP জনৰ messenger জনে তেওঁক overtake কৰিলে and ordered him to return to town in his carriage. আৰু গান্ধীক নিৰ্দেশ দিলে যে তুমি মোৰ গাড়ীতে উঠি পেলাই ব'লা টাউনলৈ. Gandhi complied. Gandhiয়ে তেওঁৰ কথা মানিলে. The messenger drove Gandhi home where he served him with an official notice to quit Champaran immediately. আৰু মেছেঞ্জাৰজনে গান্ধীক ঘৰলৈ লৈ গ'ল আৰু তাত গান্ধীক এখন অফিচিয়েল নটিচ দিলে য'ত লিখা আছিল যে গান্ধীয়ে ইমিডিয়েটলি চাম্পাৰণ এৰি যাব লাগে. Gandhi signed a receipt for the notice. গান্ধীয়ে এই নটিচখন পালোঁ বুলি এটা ৰিচিটত চহী মাৰি দিলে and wrote on it আৰু তাত এইটোও লিখি দিলে that he would disobey the order, যে তেওঁ এই অৰ্ডাৰটো নামানে. গতিকে ষ্টুডেণ্টসকল ভাবি চোৱাচোন, পুলিচ ছুপাৰিণ্টেণ্ডেণ্টজনৰ অৰ্ডাৰ, সেই সময়ৰ ব্ৰিটিছ চাহাব এজনৰ অৰ্ডাৰ তেওঁ ডিৰেক্টলি কৈছে যে নাই, আই উইল ডিজঅবে ইট. চ' কেনেকুৱা এজন সাহসী মানুহ আছিল, কেনেকুৱা এজন চেৰিজমেটিক লোক আছিল গান্ধীজী. ইন কনচিকুৱেঞ্চ ফলস্বৰূপে গান্ধী ৰিচিভড এ চামন্স টু এপিয়াৰ ইন কোৰ্ট দ্য নেক্সট ডে. ফলস্বৰূপে গান্ধীয়ে পিছদিনাখনেই কোৰ্টত হাজিৰ হ'বৰ কাৰণে এটা অফিচিয়েল চামন্স বুলি যাক কোৱা হয় বা চমন তেওঁ লাভ কৰিলে. চ' নিশ্চয় ষ্টুডেণ্টসকল ভাল পাইছে তোমালোকে এইটো পঢ়ি. খুব ইণ্টাৰেষ্টিং, গান্ধী কেনেকুৱা এজন চাৰিজমেটিক কেৰেক্টাৰ লোক আছিল এই চেপ্টাৰটোৱে আমাক জনাব. ইয়াৰ পিছৰ এপিছ'ডবিলাকত পিছৰ আন এটা ভিডিঅ'ত আমি কণ্টিনিউ কৰিম বাকী অংশখিনি. তেতিয়ালৈকে পঢ়ি থাকিবা আৰু পিছৰখিনিকো তোমালোকে ফ'ল' কৰিবা. ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবা. থেংক ইউ.